एंड वेलकम बैक टू माय सेकंड चैनल हर्षबुल ब्लॉग। आज प्रथम दिल्ली जाइसो ब्लॉग वीडियो तो मैं आरम्भ करूँ। आज मैं प्रथम दिल्ली लाल किला जाबले उलाइसो। एतिया रो जाम बारो लाल किला दिल्ली। दिल्ली जाय किने अपना के देखम बारो ए टू जेड प्रोसेस किने ट्रेन टू रोडो तासे ट्रेन टिकट सिकट काटी आरो लइसो। एतिया जाइसो दिल्ली ब्लॉग जाओ। सो एतिया वही स्टेशन पाई गेलो। स्टेशन पाई गेसो एतिया। ट्रेन तो आहाय नाय आहिबो बारो। एतिया आहिबो। एतिया रो ट्रेन तो आही गेसे। ट्रेनर भितर थुमाय गेलो। हुमाय किनो मोर लगरिया किने आसे। मोर लगरिया किने आही आसे। ए मोर लगरिया आइसे। एतिया रो सीट नंबर ब्लॉक बिचारि आसु। सीट नंबर तो कत आसे मोर सीट नंबर टू ताते आसे आरो 41 मोर सीट नंबर टू। एतिया रो पाई गेसु मान सीट नंबर टू। सो एतिया जाय आसु दिल्ली। ट्रेन बहि बहि जाय आसु दिल्ली। ब्लॉग वीडियो तो आरम्भ करु। आइ पाइसु बियारास। बियारास स्टेशन तो बहुत डांगार है। साउथ के मान डांगार आसे बहुत। बियारास स्टेशन तो एतिया सामान लोत आसे मुखलेस আর ওই বিয়ার কাম এই আছে মূল লগত বিয়ার রাস ইয়াতে আর নামাজ পড়ি আছে তার নামাজ পড়ি আছে তার বিয়ার রাস আইছে। বিয়ার রাস বহুত ডাঙর স্টেশন তো বহুত তাই না এটা আর টিকিট কাউন্টার এটি হলো অফিস আমরা সাউসুন মুড ট্রেন এটু আছিল। মুড ট্রেন এটু এটা হরে মিজা মোর যাব লাগে। মোট ব্লগ তো চাই থাকব আরও কিবা কিবি আপনার দেখাবল চেষ্টা করে থাকি। মোট ব্লগ তো চাই থাকব। সো এতিয়া আর খানা সানা খাই টুপনি মারব লাগে। এতিয়া আর টুপনি মারিম। বাই বাই পিছত দেখাম বারো। সো এতিয়া আর টুপনি মারি আছে। এতিয়া আর টুপনি ভরা উঠি সুটি আর চাটা খাই লো। চাটা খাই লিল আপনার লগে খাই যদি লো। জয় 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 জয়। সো এতিয়া আর দিল্লি পাই গেছো। দিল্লি ট্রেনের পর নামিল মানে যাম। এতিয়া যত যাবলে ওলাইছো তাত আর কোনো না। এতিয়া আর মেট্রো দি যাম। মেট্রো তাতে আছে পিছত আছে মেট্রো যাম বারো ব্লক। মেট্রো তো যাব লাগে এতিয়া। মেট্রো দি যাম। এতিয়া যাও বলো। বাই বাই যাই আছো। আর মেট্রো স্টেশনত আই পাই গেলো। এতিয়া এতিয়া আর মেট্রো মেট্রোখন বুকিং করব লাগিব। এতিয়া আইছো মই চারিজন আইছো। মেট্রো যাব লাগে। কিমান চাওকচোন ইয়াতে আছে আৰু মুংলেশ মোৰ লগত। মোৰ লগত আছে আছে আপোনালোক চাৰিজন আছে। মেট্ৰোৰে যাব লাগে ইয়াতে। ইয়াৰ পৰা যাম আৰু মেট্ৰোত। চাওকচোন কিমান ধুনীয়া ষ্টেচনটো। আপোনালোকে আহক ইয়াতে আৰু ঘূৰি যাওক। চাওকচোন কিমান মজা লাগিছে না। মজা দিল্লী। দিছ ইজ দ্য দিল্লী। যাম বাৰু ইয়ারপরে টিকিট সিকট কাটি আর মেট্রোতে যাম। আপনার চকসুন হয় মাস্ক মাস্ক টাক্স লগাইলে যাব লাগিব। এতিয়া আর বেয়া নাপাব ভিতর মেট্রোর স্টেশনের ভিতর আর ভিডিও এলোয়া নাই। এতিয়ার বেয়া নাপাব পিছত বারো দেখাম। এতিয়া যাই আসু। এতিয়া মেট্রো টিকিট সিকট কাটি যাসু। মেট্রো টিকিট সিকট কাটি আর যাব লাগে মেট্রো। মেট্রো তো মাটির নিচত আছে। যাই আসো এতিয়া টিকিট সিকট কাটি ইয়াতে আর কয়েন দিছি। কয়েনটা তাতে মেট্রোর পর নামি এটা কার লইছো। কার লই যাই আসো লাল কিল্লা। লাল কিল্লার ভিতর যাই আর সব গোটে কিনে টু জেড প্রসেস কিনে সব দেখাই দিম। আপনার চাই থাকব মোর ব্লগটো কি কি আছে দেখাম বারো। আপনার সব গোটে কিনে দেখাবলে চেষ্টা করি। মোর ব্লগটো চাই থাকব। ব্লগ যাই আসো লাল কিল্লা। এতিয়া আহি আর পাই গেল লাল কিল্লা। দিস ইজ লাল কিল্লা। আর মো গাড়ি পর ওলাই লো ওলালো। বাবু যাও রুমাল ঠিক আছে ঠিক আছে ভাই। ও কাজ আরো তো মিটার মে দেখো
এতিয়া আৰু লালকিল্লাৰ ভিতৰত যাই আছোঁ, এতিয়া যাই আছোঁ, টিকেট চিকেট কাটি আৰু আহিলোঁ, চাৰিজনৰ টিকট, চাৰিজন আহিছোঁ এতিয়া, এতিয়া আৰু ভিতৰত যোৱাই নাই, ভিতৰত যাম বাৰু, বহুত দূৰত আছে, বহুত দূৰত আছে, এতিয়া আৰু মই আৰু অলপমান স্পীড কৰি দিছোঁ, এতিয়া যাই আছোঁ ভিতৰত, ব্লগ যাই আছোঁ। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. So এতিয়াৰ ভিতৰত সোমাই গৈছো, লালকিল্লাৰ ভিতৰত সোমাই গৈছো। চাওক কিমান ডেঞ্জাৰ জেগা, আহক চাওক। দিছ ইজ ফৰ ইউ, ৱেলকাম লালকিল্লা। অ দেখো জাতীয় ৰ'ব ৰ'ব, বহুত কিবা কিবি আছে, চাব পাৰিব। এতিয়া ৰুলালে ভিতৰত আহি গ'লোঁ, চাওকচোন কিমান মজা লাগিছে। এতিয়া আৰু ভিতৰত যাই আছোঁ, ভিতৰত আৰু দোকান চোকান আছে, আৰু বহুত এৰিয়া আছে, ডাঙৰ এৰিয়াটো, এইটো যিমান ডাঙৰ এৰিয়া, চাৰি পাঁচদিনমান ঘূৰিলেও ইমান জেগাটো ঘূৰি ঘূৰি শেষ কৰিব নোৱাৰোঁ, গম পাইছে। এতিয়া আৰু অলপ অলপকৈ দেখাই দি আছোঁ, বেয়া নাপাব, বহুতে ভিডিঅ'টো ডাঙৰ হৈ যাব যদি ভিডিঅ'টো ডাঙৰ কৰিব নালাগে। এতিয়া আৰু অলপ অলপকৈ ফুটেজ দেখাই আছোঁ, অলপ চাই থাকক। লালকিল্লাটো চাওকচোন কিমান মজা লাগিছে, চাওক কিমান ধুনীয়া। এতিয়া আৰু চশমা টচমা কিনি আনিলোঁ, কিনি চিনি আৰু লালকিল্লাৰ ভিতৰত সোমাই গ'লোঁ, চাওক কিমান মজা লালকিল্লা। এই ইফালেও আছে, চাওকচোন, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু ব্লগ ঘূৰি ঘূৰি আৰু দেখাই দিম। এতিয়া ঘূৰি আছোঁ, ঘূৰি ঘূৰি চব এইটো জেড দেখাবলৈ চেষ্টা কৰি আছোঁ। এতিয়া যাই আছোঁ ভিতৰৰ ফালে, আপোনালোক মোৰ ব্লগটো চাই থাকক, কি কি আছে চব অলপ অলপকৈ দেখাম বাৰু। কাঠেৰ বস্তু এইবিলাক, এইবিলাক চব এইটো জেডটো কাঠেৰ। চাওক ৱাও কিমান, কি কি দেখাম বাৰু আপোনালোকক, মই ক'ব নাই, গমেই নাপাওঁ বাৰু। আমাদের রবীন্দ্রনাথ ঠাকুর, ই আছিল রবীন্দ্রনাথ ঠাকুর। চলো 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 চলো, এইটো হ'ল লালা ৰাজপুত্ৰা, তাতে আৰু লিখা আছে চাওক। এতিয়া আৰু মহাত্মা গান্ধীজী আগত কেনেকুৱা আছিল চাওক, এইটো কোন আছিল মই চিনি পোৱা নাই, আপোনালোকে যদি চিনি পায় তাহলে কমেণ্টে নামটো লিখি দিব। চ' আৰু এটা ৰুমৰ ভিতৰত সোমাবলৈ চেষ্টা কৰি আছোঁ, চাব চাম বাৰু, দেখিম বাৰু কি কি আছে চাবলৈ পাৰিম। এইটো হ'ল চাৰি নম্বৰ প্লট, চাই আছোঁ, চাই আহোঁ কেনেকুৱা আছে, কি বস্তু আছে। এতিয়া আৰু ওপৰত যাব লাগে, আৰু চাই এইখিনি আৰু আহি আহি পাই গ'লোঁ ওপৰত। বাপৰে চাওক, আপোনালোকক দেখাবলৈ আহিছোঁ ইয়াতে, চব এইটো জেড দেখাই দিম। আৰু ভিতৰত চাই লওঁ, চাওক কেনেকুৱা আছে, কথা আগতে বুজি লওকচোন আপুনি, এইবিলাক মানুহ যে দেখা পাইছেনে, এইবিলাক চব আগত আছিল, এতিয়া নাই বাৰু। এতিয়া আৰু যুদ্ধ কৰি সেইবিলাক বোলে মৃত্যু হৈছে, যুদ্ধৰ সেনাপতি আছিল চাওক, সি আছিল যুদ্ধৰ সেনাপতি। মই আগতে আৰু কিতাপতে পাইছিলোঁ যুদ্ধৰ সেনাপতি কোন আছিল চাওক, কিমান এইবিলাক মানুহবিলাক চাওকচোন কিমান ডেঞ্জাৰ মানুহ আছিল, এইবিলাক চব আগত আছিল, এতিয়া নাই। এতিয়া আৰু যুদ্ধ কৰি আৰু মৃত্যু হৈছে চাওক, আৰু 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 বহুত কিবা কিবি আছে দেখাই দিম। লাগি
লাল কিল্লাটো চাওকচোন, এইটো আগত আছিল, এই কিল্লাটো বনানোর আগত আছিল, সব পকাই থৈ দিছে, আগত এনেকুৱা আছিল। এইবিলাক যিবিলাক ছবি দি পাইছে এইবিলাকতো মই আগতে কিতাপতে পাইছোঁ, এইবিলাক সব মই আগত কিতাপতে পাইছোঁ, এইবিলাক তাতে আৰু চাই গেলোঁ, কি মজা লাগিছে না, মজা। আগৰ দিনা মানুহ এনেকৈ যুদ্ধ কৰি আছিল, আগত এইটো আগতে আছিল, এতিয়া নাই, বাৰু এতিয়া আৰু মৰি গৈছে। এইবিলাক যে ডেগাৰবিলাক দেখা পাইছে না, ডেগাৰবিলাক সব আগতে আছিল, সব অৰিজিনেলে ডেগাৰ ইয়াতে আৰু থৈ দিছে, আগৰ মানুহে যুদ্ধ কৰি সব। চাওকচোন চাওক চাওক কিমান নিউল। হাই দোস্ত, কিবা কিবা যদি খাই আছে নেকি মুখত লৈ কেনে, ই আৰু এটা আহিছে। চাওকচোন চাওক। হাই দোস্ত, কেমন আছে আপনার? আজির এইখানে সৰু ভিডিও আছিল, এতিয়াৰ ভিডিও নকৰোঁ। যদি মোৰ চেনেলত নতুন হৈ থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু নিচে থকা বেল আইকনখন প্ৰেছ কৰি দিয়ক। এতিয়া আৰু লালকিল্লাৰ পৰা ৰুমত যাই আছোঁ, আৰু বহুত কিবা কিবি আছে দেখাবলৈ নোৱাৰিলোঁ। এতিয়া আৰু ৰাতি হৈ আছে, ঘৰত যাব লাগে, এতিয়া আৰু ৰুমটো বহুত দূৰ আছে না, এতিয়ালৈ যাই আছোঁ, ব'লক যাওঁ, বাই বাই।